নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধুসকল, এতিয়া লৈছোঁ আপোনালোকলৈ আসাম মেডিকেল চাৰ্ভিচ কৰ্পৰেশ্যন লিমিটেডে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন। চ' এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন, য'ত তেওঁলোকে বিভিন্ন ধৰণৰ পষ্টসমূহৰ কাৰণে ৰিক্ৰুইটমেণ্টসমূহ কৰিব। চ' যিসকল ইণ্টাৰেষ্টেড আৰু এলিজিবল কেণ্ডিডেটসকল আছে, তেওঁলোকে পষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ, চেলেৰিসমূহ আপোনালোকে কিমানকৈ পাব, কি ধৰণে এপ্লাই কৰিব লাগিব, কি কি পষ্টসমূহৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব, সেই গোটেই কথাখিনি সম্পূৰ্ণকৈ ডিছকাছ কৰিম। চ' ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ আহিবলৈ চাব চেনেললৈ। যদি প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, লগতে আপোনালোকে বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে আপোনালোকে সকলো ধৰণৰ নটিফিকেশ্যনসমূহ ৰেগুলাৰলি পাই থাকে। চ' আসাম মেডিকেল চাৰ্ভিচ কৰ্পৰেশ্যন লিমিটেডে মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টখন চাওক। ইয়াতে আপোনালোকৰ লিখিত আছে, অনলাইন এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম দি কেণ্ডিডেটছ উইলিং টু ৱৰ্ক ইন দি মিছন মোড ফৰ এংগেজমেণ্ট অন কণ্ট্ৰেকচুৱেল বেচিচ ইন দি ফলোয়িং পজিশ্যনছ। কেণ্ডিডেটছ হেভ টু এপ্লাই অনলাইন ইন দি AMSCL আসাম ৱেবছাইট। চ' তেওঁলোকে যোনকেইটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, আপোনালোকৰ কণ্ট্ৰেকচুৱেলি ৰিক্ৰুইটমেণ্ট কৰিব। পষ্টসমূহ হৈছে, ফাৰ্ষ্ট পষ্ট হৈছে আপোনালোকৰ ছিনিয়ৰ মেনেজাৰ প্ৰকিউৰমেণ্ট ইকুইপমেণ্টৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব। এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে, বেচেলৰ ডিগ্ৰী ইন ইনষ্ট্ৰুমেণ্টেশ্যন বা বায়'মেডিকেল ইঞ্জিনিয়াৰিং বা মেডিকেল ইলেক্ট্ৰনিক্স ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউচন ইউনিভাৰ্চিটি উইথ মিনিমাম 8 ইয়াৰ্ছ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। লগতে আপোনালোকৰ 5 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে ইন প্ৰকিউৰমেণ্ট ইন গভৰ্ণমেণ্ট বা ছেমি গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনছ ইজ মাষ্ট। ঠিক আছে, চ' আৰু কিছুমান আপোনালোকৰ কোৱালিফিকেশ্যনছসমূহ বিচাৰিছে, এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে 50 বছৰ। চেলাৰি দিব আপোনালোকক পাৰ মান্থ 55,000 to 65,000। নেক্সট পষ্ট হৈছে আপোনালোকৰ ছিনিয়ৰ মেনেজাৰ প্ৰকিউৰমেণ্ট ড্ৰাগছৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব। কোৱালিফিকেশ্যনছ বিচাৰিছে, বেচেলৰ ডিগ্ৰী ইন ফাৰ্মেচি বি ফাৰ্ম ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউচন বা ইউনিভাৰ্চিটি উইথ মিনিমাম 8 ইয়াৰ্ছ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। 5 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইন প্ৰকিউৰমেণ্ট ইন গভৰ্ণমেণ্ট অৰ ছেমি গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনছ ইজ মাষ্ট। এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে 50 ইয়াৰ্ছ। চেলাৰি দিব আপোনালোকক 55,000 to 65,000। নেক্সট পষ্ট হৈছে আপোনালোকৰ ছিনিয়ৰ মেনেজাৰ কোৱালিটি কণ্ট্ৰল। কোৱালিফিকেশ্যনছ বিচাৰিছে আপোনালোকৰ বেচেলৰ ডিগ্ৰী ইন ফাৰ্মেচি বি ফাৰ্ম ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউচন বা ইউনিভাৰ্চিটি উইথ মিনিমাম 6 ইয়াৰ্ছ অফ এক্সপিৰিয়েঞ্চ। 3 বছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইন কোৱালিটি কণ্ট্ৰল ইন এনি ফাৰ্মাচিউটিকেল কোম্পানী অৰ ড্ৰাগ টেষ্টিং লেবৰেটৰী ইজ মাষ্ট। এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে 50 বছৰ। এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, চেলাৰি দিব আপোনালোকক 55,000 to 65,000। নেক্সট পষ্ট হৈছে আপোনালোকৰ মেনেজাৰ প্ৰকিউৰমেণ্ট ইকুইপমেণ্টৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব। 2টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, কোৱালিফিকেশ্যন বিচাৰিছে, এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ বেচেলৰ ডিগ্ৰী ইন ইনষ্ট্ৰুমেণ্টেশ্যন বা বায়'মেডিকেল ইঞ্জিনিয়াৰিং বা মেডিকেল ইলেক্ট্ৰনিক্স ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউচন বা ইউনিভাৰ্চিটি উইথ মিনিমাম 5 বছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। 3 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ থাকিব লাগিব প্ৰকিউৰমেণ্ট ইন গভৰ্ণমেণ্ট বা ছেমি গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনছৰ লগত। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এজ লিমিট বিচাৰিছে 50 বছৰ মেক্সিমাম। চেলাৰি দিব আপোনালোকক 35,000 to 45,000 পাৰ মান্থ। নেক্সট পষ্টটো ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ মেনেজাৰ প্ৰকিউৰমেণ্ট ড্ৰাগছৰ কাৰণে। 2টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে, বেচেলৰ ডিগ্ৰী ইন ফাৰ্মেচি বা বি ফাৰ্ম ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউচন বা ইউনিভাৰ্চিটি উইথ মিনিমাম 5 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। 3 বছৰ আপোনালোকৰ পষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইন প্ৰকিউৰমেণ্ট ইন গভৰ্ণমেণ্ট বা ছেমি গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনছ ইজ মাষ্ট। এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে 50 বছৰ। চেলাৰি দিব আপোনালোকক 35,000 to 45,000 পাৰ মান্থ। নেক্সট পষ্টটো ৰিক্ৰুইট কৰিব আপোনালোকৰ মেনেজাৰ কোৱালিটি কণ্ট্ৰলৰ কাৰণে। 1টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, কোৱালিফিকেশ্যন বিচাৰিছে, এপ্লাই কৰিবৰ কাৰণে বেচেলৰ ডিগ্ৰী ইন ফাৰ্মেচি বি ফাৰ্ম ফ্ৰম গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউচন বা ইউনিভাৰ্চিটি উইথ মিনিমাম 4 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইন কোৱালিটি কণ্ট্ৰল ইন এনি ফাৰ্মাচিউটিকেল কোম্পানী অৰ ড্ৰাগ টেষ্টিং লেবৰেটৰী ইজ মাষ্ট। এপ্লাই কৰিবৰ কাৰণে এজ লিমিট বিচাৰিছে আপ টু 50 ইয়াৰ্ছ। চেলাৰি দিব আপোনালোকক 35,000 to 45,000 পাৰ মান্থ। নেক্সট পষ্ট হৈছে আপোনালোকৰ একাউণ্টছ অফিচাৰ। 1টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, কোৱালিফিকেশ্যনছ বিচাৰিছে, CA বা ICWA বা MCOM বা MBA ফাইনেন্স উইথ মিনিমাম 5 ইয়াৰ্ছ পষ্ট কোৱালিফিকেশ্যন, ৱৰ্ক এক্সপিৰিয়েঞ্চ ইন হেণ্ডলিং ফাইনেন্সিয়েল মেটাৰ্ছ ইন ৰেপুটেড অৰ্গেনাইজেশ্যনছ, কম্পিউটাৰ প্ৰফিচিয়েঞ্চি, MS অফিচ, টেলিসমূহ আপোনালোকে জানিব লাগিব, নলেজ থাকিব লাগিব GFR বা AWPRৰ ওপৰত, আৰু কিছুমান আপোনালোকৰ নলেজ এক্সপিৰিয়েঞ্চসমূহ বিচাৰিছে। এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে 50 ইয়াৰ্ছ। 1টা পষ্ট যিহেতু ৰিক্ৰুইট কৰিব, চেলাৰি দিব আপোনালোকক 35,000 পাৰ মান্থ। নেক্সট পষ্টটো ৰিক্ৰুইট কৰিব আপোনালোকৰ এক্সিকিউটিভ HRৰ কাৰণে। 1টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে, 2 ইয়াৰ্ছ পষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী বা ডিপ্ল'মা ইন মেনেজমেণ্ট উইথ স্পেচিয়েলাইজেশ্যন ইন হিউমেন ৰিচোৰ্চ মেনেজমেণ্ট ফ্ৰম এ ৰেপুটেড ইনষ্টিটিউট উইথ মিনিমাম 3 ইয়াৰ্ছ পষ্ট কোৱালিফিকেশ্যন, ৱৰ্ক এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইন দি ৰিলিভেণ্ট ফিল্ডত। চেলাৰি দিব আপোনালোকক 30,000 পাৰ মান্থ। এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে 50 ইয়াৰ্ছ। চ' লাষ্ট পষ্টটো হৈছে আপোনালোকৰ PA টু ছিনিয়ৰ অফিচিয়েল। 1টা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে, গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন হ'ল, মিনিমাম আপোনালোকৰ 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইন ৰেপুটেড অৰ্গেনাইজেশ্যন ইন ৰিলিভেণ্ট ফিল্ডত। ৱৰ্ক এক্সপিৰিয়েঞ্চ থাকিব লাগিব এজ এ PA ফৰ মিনিমাম 1 ইয়াৰ ইন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনছ বা পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং ইজ মাষ্ট। এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 65 ইয়াৰ্ছ। চেলাৰি দিব 24,000 পাৰ মান্থ। চ' যিসকল ইণ্টাৰেষ্টেড আৰু এলিজিবল কেণ্ডিডেটসকল আছে, তেওঁলোকে পষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 25 নৱেম্বৰ 2022। 25 নৱেম্বৰ আগত কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিলআপসমূহ কৰিব লাগিব। চ' অনলাইন ফৰ্ম ফিলআপসমূহ কৰিবৰ কাৰণে আপোনালোকৰ ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত মই লিংকসমূহ দি থওঁ, আপোনালোকে কাইণ্ডলি ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰিব আৰু তাৰপৰাই আপোনালোকে ফৰ্ম ফিলআপসমূহ কৰিব পাৰিব। যিসকল
কেন্ডিডেটস পোস্টম কারণে এপ্লাই করব এপ্লাই করা কেন্ডিডেটস শর্ট লিস্টেড হবো শর্ট লিস্টেড কেন্ডিডেটস খিক আপনার ইন্টারভিউ বা সিলেকশন টেস্টম কারণে ফার্দার নোটিফিকেশন প্রোভাইড করব বা মাতিব আপনার কিবা যদি প্রবলেম হয় আপনাদের কমেন্ট বক্সত কমেন্ট করে জানাব পারে চ্যানেলটি যদি প্রথম বাগান আছে তাহলে চ্যানেলটি প্লিজ সাবস্ক্রাইব করে দেবেন আপনাদের ভিডিওটি বন্ধু বান্ধবী ভাই বোনের মধ্যে শেয়ার করব ধন্যবাদ জয় অসম।